जी और जीने दो, जी और जीने दो, जिंदगी कोई पता नहीं है, आज कोई गोली मार देगा आज मर जाएंगे क्या पता, कोई बात नहीं, ठीक है ना, बिल्कुल वही है जो अच्छा काम कर गया दुनिया याद करेगी, भाई वो था मूछ वाला। ভিডিওটো মই এশবাৰতকৈ অধিক চাইছিলোঁ, ৰিয়েলাইজ কৰিছিলোঁ, মানে ৰিচাৰ্জ কৰিছিলোঁ যে এজন খনিকে এনেকুৱা এটা ভাল কথা কৈছে, তেওঁ আগতে আমি চেলুট জনাইছোঁ, জয় হিন্দ। আপোনালোকে জিঅ' অৰ জিনো দো জিন্দগী কিয়া পাতা হে কই বি হামাৰে গুলি মাৰ দিছে হাম মৰ জায়গা, জিঅ' অৰ জিনো দো ইচকা মতলব হতে হে কি জিয়াই থাকা আৰু জিয়াই থাকিবলৈ দিয়া। 20 ছেকেণ্ডৰ ভিডিঅ'তে ভিডিঅ'টো আমাৰ অন্তৰৰ লগতে সকলো দেশতো দেশৰ জনসাধাৰণৰ অন্তৰত চুই গৈছে। এই বাক্যখাৰীয়ে কথাখন বুজাব বিচাৰিছে যে নিজেও বচা আৰু বেলেগকো বচাই ৰখা। আৰু তেওঁ এজন জোৱান হয় BSF বৰ্ডাৰ চিকিউৰিটি ফৰ্চ। তো ভিডিঅ'টো ইমানে আছিলে, আৰু তেওঁৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলটো অলপ ছেট কৰি